So hello everyone and welcome back to Team Enlightened. ঠিক আছে? So আমি previous আমাৰ যে দুটা লেকচাৰ আছিল, আমি previous দুটা লেকচাৰত আমি কি কৰিলো? Narrationৰ আমি দুটা পাৰ্ট কমপ্লিট কৰিছো। এটা হৈছে আমাৰ assertive sentenceৰ কেনেকৈ narration কৰিব লাগে আৰু এটা হৈছে আমি interrogative-ৰ কেনেকৈ narration কৰিব লাগে। এতিয়া আমি চাম যিটো তোমাৰ কি বুলি কয়, হেৰি বুলি কয় ন, কি কয়, imperative sentence যাক কয়। যাক আমি imperative sentence বুলি কওঁ, সেই imperative sentenceৰ narration কেনেকৈ কৰা হয় আমি আজি তাক চাম। ঠিক আছে, এই imperative বাক্যৰ narration কেনেকৈ কৰা হয়, ঠিক আছে, তাৰ narration কেনেকৈ কৰা হয়, মানে direct পৰা indirect কেনেকৈ কৰোঁ বা indirect পৰা direct কেনেকৈ কৰোঁ, আমি তাৰ আজি উদাহৰণ চাম। ঠিক আছে, এতিয়া মন কৰিবা imperative sentence কোনবোৰ, imperative sentence কোনবোৰ, যিবোৰ sentence বা যিবোৰ বাক্যই কাৰোবাক আদেশ দিয়া, কাৰোবাক হুকুম দিয়া বা কাৰোবাক অনুৰোধ কৰা, কাৰোবাক উপদেশ দিয়া আদি বুজাই, সেইবোৰে হৈছে তোমাৰ ইম্পেৰেটিভ বাক্য। যেনেকে যদি মই কাৰোবাক কওঁ বোলে চাপ'জ মই এনেকৈ কৈছোঁ যে তুমি পঢ়া শুনাত ভালকৈ মন দিয়া বা ভালদৰে পঢ়া শুনা কৰিবা, বেয়া কথা নক'বা, বেয়া কাম নকৰিবা, এইবোৰ হৈছে উপদেশ দিয়া। চ' এই উপদেশ দিয়াবোৰ কি হৈ গ'ল, ইম্পেৰেটিভ হৈ গ'ল। যেনিবা মই কাৰোবাক অনুৰোধ কৰিছোঁ যে অনুগ্ৰহ কৰি মোক এগ্লাছ পানী দিয়ক, অনুগ্ৰহ কৰি দৰ্জাখন খুলি দিয়ক, সেইটো অনুৰোধ কৰা বুজায়, সেইটো হ'ব তোমাৰ কি, এটা ইম্পেৰেটিভ বাক্য। তাৰপিছত তুমি যদি কাৰোবাক অনুৰোধ কৰিছা, কাৰোবাক হুকুম দিছা, কাৰোবাক আদেশ দিছা, মানে ৰিকুৱেষ্ট, কমাণ্ড, চাজেশ্যন, এডভাইচ এটচেট্ৰা, দে অল ফল আণ্ডাৰ দ্য কেটেগৰি অফ ইম্পেৰেটিভ চেণ্টেঞ্চেছ। ঠিক আছে, এতিয়া চোৱা, আমি আগতে যেতিয়া নেৰেশ্যন কৰিছিলোঁ, নেৰেশ্যন কৰি আমি কি কৰোঁ, ছেডৰ সলনি আমি টোল লিখোঁ, এছ এ আই ডি ছেডৰ সলনি আমি টোল লিখোঁ। এতিয়া ইম্পেৰেটিভ বাক্যত আমি ছেডৰ সলনি পৰিস্থিতি অনুসৰি আমি আস্ক, ৰিকুৱেষ্টেড, অৰ্ডাৰ, এডভাইচ, চাজেষ্টেড এটচেট্ৰা ব্যৱহাৰ কৰিব পাৰোঁ। তাৰমানে আমি ছেডৰ সলনি তুমি আস্ক লিখিব পাৰা, একদম জেনেৰেল চেঞ্চত তুমি ৰিকুৱেষ্ট, চোৱা বহুতে ভাবিব ইয়াত আস্ক লিখিছোঁ, সাধাৰণতে আস্কটো তোমাৰ কুৱেশ্যন বুজালেহে আমি লিখোঁ, কিন্তু ইয়াত কুৱেশ্যন বুজোৱাই তথাপি আমি আস্ক লিখোঁ। ইয়াক আস্ক মানে বুজাইছে যে তুমি কাৰোবাক কৈছা বা তুমি কাৰোবাক কৈছা যে এইটো কাম কৰ, ঠিক আছে, তুমি কাৰোবাক সুধিছা যে এই কামটো কৰিবলৈ, কাৰোবাক সুধিছা তাৰমানে। ইয়াত আচলতে প্ৰশ্ন হ'লে ইয়াত আচলতে তোমাৰ ইণ্টাৰভিউ বুজোৱা নাই, এই আস্কটোৱে, এই আস্কটোৱে বুজাইছে যে তুমি কাৰোবাক কামটো কৰিবলৈ কৈছা বা কামটো কৰিবলৈ তুমি সুধিছা কাৰোবাক, ঠিক আছে। নেক্সট আমি অনুগ্ৰহ কৰিলে ৰিকুৱেষ্ট হ'ব পাৰে বা অৰ্ডাৰ হ'ব পাৰে বা এডভাইচ হ'ব পাৰে বা চাজেশ্যন হ'ব পাৰে, ইট ডিপেণ্ড। যে প্ৰশ্নটো মই দিছোঁ, হি ছেড টু মি, ঠিক আছে, কুৱেশ্যনবোৰ এনেকৈ আছে, হি ছেড টু মি গ' আউট, হি ছেড টু মি গ' আউট, বাহিৰলৈ যোৱা, বাহিৰলৈ যোৱাটো কি বুজাইছে, এটা কাৰোবাক কিবা এটা মানে উপদেশ, এইটো উপদেশটো নহয়, এইটো তোমাৰ হুকুম দিয়া বুজাব পাৰে বা নহ'লে আমি জেনেৰেলি আস্ক লিখিব পাৰোঁ, ইয়াত এইটো কাৰোবাক হুকুম দিয়া বুজাব পাৰে বা এনে কাৰোবাক এনেই কথাটো কোৱা বুজাব পাৰে যে তুমি বাহিৰলৈ যোৱা বুলি। ত' মই কি কৰিম, সি কাৰণেতো সিয়ে বহিব, হয় নহয়, ছেডৰ কাৰণে আমি কি লিখিম, মই ইয়াত আস্ক লিখিছোঁ, এ এছ কে ই ডি, ঠিক আছে, মই ইয়াত আস্ক লিখিছোঁ, এইটো আস্ক লিখিব পাৰা, তোমালোকে অৰ্ডাৰ লিখিব পাৰা, কিন্তু আস্কটো বেছি ভাল হয় আৰু। হি আস্ক মি। নেক্সট গ' আউট আছে, একদম গ' আউটটো চকুমো দি আমি ইয়াত কি কৰিম, গ' আউটে লিখিম, এক্সেক্টলি গ' আউট, ইয়াত যি থাকিব আমি সেইটোৱে লিখিম গ' আউট, ঠিক আছে। নেক্সট কি কৰিম, আগতে আমি কি কৰোঁ, আমি আগতে ডেট ব্যৱহাৰ কৰোঁ, টি এইচ এন টি ডেট লগাওঁ, ইয়াত তুমি ডেটৰ সলনি কি ব্যৱহাৰ কৰিব লাগিব, টু, বুজি পাইছানে, হি ছেড টু মি গ' আউট, হি আস্ক মি টু গ' আউট। আগতে আমি ডেট ব্যৱহাৰ কৰোঁ, ইয়াত আমি ডেটৰ সলনি আমি টি অ' টু ব্যৱহাৰ কৰিছোঁ, ইমানে কথা। আৰু ছেডৰ সলনি আমি কি ব্যৱহাৰ কৰিছোঁ, এই ছেড শব্দটোৰ সলনি আমি কি ব্যৱহাৰ কৰিছোঁ, আস্ক ব্যৱহাৰ কৰিছোঁ। তুমি ছেডৰ সলনি আস্ক ব্যৱহাৰ নকৰি পেলাই তুমি ইয়াত অৰ্ডাৰ ব্যৱহাৰ কৰিব পাৰা, কাৰণ বাহিৰলৈ যোৱা বুলি তুমি কাৰোবাক হুকুম দিয়া বুজাব পাৰে। চ' তুমি ইয়াত অৰ্ডাৰ বুলিও ব্যৱহাৰ কৰিব পাৰা, মানে অ' আৰ ডি অৰ্ডাৰটো লিখিব পাৰা, সাধাৰণতে আমি আস্ক লিখোঁ, কিন্তু ভাল লাগে, মানে ভাল মানে কি আৰু, জেনেৰেল চেঞ্চ এটা বুজায়, ঠিক আছে, বুজি পাইছা, একদম চিম্পল হয়। ছেডৰ সলনি আস্ক লিখিবা, এক্সেক্টলি চেণ্টেঞ্চটো বহাই দিলা, মাজত টি অ' টু এটা লগাই দিলা, হৈ গ'ল, হি আস্ক মি টু গ' আউট, এইটো ইম্পেৰেটিভ চেণ্টেঞ্চৰ নিয়ম। বহুত নিয়ম আছে ইম্পেৰেটিভৰ, দুটামান আছে ইম্পৰ্টেণ্ট হয়, মই দেখাই আছোঁ। এতিয়া যেনিবা তোমাৰ গ'ৰ সলনি চেণ্টেঞ্চটো দিছে এনেকে, চাপ'জ চেণ্টেঞ্চটো গ'ৰ দিয়া নাই, চাপ'জ চেণ্টেঞ্চটো নিগেটিভত দিছে, বোলে এনেকে ডু নট গ' আউট, যদি তোমাৰ নট থাকে কি কৰিবা, বাক্যটো যদি তোমাৰ নট থাকে কি কৰিবা, ডু নট গ' আউট কি কৰিবা, তেতিয়াও একো কৰিব নালাগে, তেতিয়া কি কৰিব লাগে, তেতিয়া এই ডি অ' দুটো আমি লিখিব নালাগে, তাৰমানে তেতিয়া আমি এই ডি অ' দুটো লিখিব নালাগে,
Dio duh ami likhibo na lage ami tira ki likhibo laibo tira ami likhibo laibo not go out aru not or pasot tutlo babo lage bhalke mon korai bustu samo ki koso jeta tomar do not go out thakibo jeta bakyo tu tomar do not thakibo mane jeta tomar bakyo tu not khodo thakibo not not e jeta tomar bakyo tu not khodo thakibo tira ami ki koribo lage ए दुनोदर ए दु तो लिखा लिखिबो ना लागे दुनोदर दु तो लिखिबो ना लागे बाकी को लिखि दिबा नॉट गो लिखिबा लिखिला लिखार पासत ए नॉट शब्द तो पासत एन ओ टी ए नॉट शब्द तो पासत तोमालके ए टु तो व्यवहार करिबो लागे बस किमाने सिंपल ठीक আছে म की को सर्व साइल हि सेड टू मी डू नॉट गो लिखा আছে প্রশ্ন হইছে হি সেড টু মি ডু নট গো আউট এতিয়া যেতিয়া বাক্যত নট থাকিব মানে যেতিয়া বাক্য তোমার নেগেটিভ হৈ থাকিব তেতিয়া তুমি এই দু শব্দ লিখিব প্রয়োজন নাই তার পিছত কি লিখিবা নট লিখিবা নট গো আউট আৰু নট গো লিখা পিছত নটৰ পিছত তু লগাই দিবা ঠিক আছে আৰু দৰণ চাইলম এৰা পিছত ক্লিয়ার হ'ব সাপোজ কোৱেশ্চনটো আছে ডু নট রাইট নাও যে এতিয়া নিলিখিবা ডু নট রাইট নাও সো কি হব আনসারটো একেটা আনসার হব ডু নটৰ পৰা আমি এই ডিও ডু এই ডু নটৰ পৰা আমি ডু টো লিখিব নালাগে বাকি কি লিখিব লাগিব নট রাইট লিখিব লাগিব সো নট রাইট কি লিখিম নাও থাকিলে কি হৈ যায় নাও থাকিলে কি হৈ যায় নাও থাকিলে তোমাৰ কি হৈ যায় ডেন হৈ যায় আমি কি কৈছিলো ডু নট রাইট ডেন হয়নে Do not write now say now to ki hoy jay now to kole khongni hobo then ole kyo khongni hobo karon this is an expression of time time or expression amar kholoni koribo lage hoyne ami ki kisilo time expression kene kholoni koribo lage ekta prothomoi ki kisilo so next ki koribo laibo notor pisot ki otu lagabo laibo notor pisot ti o tu ta lagabo laibo hoyne so kile kotha ami do not or do tu likhibo na lage so not write then likhiba pisot tu ta lagai diba now to kole khongni hoy gol then ole kholoni hoy gol ঠিক আছে আই থিংক সো ইটস ক্লিয়ার টু এভরিওয়ান রাইট একদম সিম্পল হয় ইয়াত বেলেগ একো চেঞ্জেই কৰিব নালাগে রাইট ইয়াত তোমাৰ টেন্সৰ কথাই নাই ইয়াত তোমাৰ টেন্সৰ কোনো কথাই নাই জাস্ট আমি টিও টু লগাব লাগে নট থাকিলে নটৰ পিছত টু লগাবা আৰু যদি নট নাই কিয়া ডাইৰেক্ট সেন্টেন্স লিখিবা মাজত টু লগাই দিবা যদি নট আছে তেতিয়া নটৰ পিছত টু লগাবা যদি তোমাৰ নটটো দিয়া নাথাকে যাৰ বোলে অকল রাইট নাও বুলি আছে তেতিয়া কি লিখিবা হি আস্কস মি টু রাইট দেন তেতিয়া নটৰ সৰ কোনো কথাই নাই জাস্ট বাক্যটো লিখি পেলাই মাজত টিও টু লগাই দিলে হৈ যায় হয় হৈ গ'ল আমাৰ ইম্পেৰিটিভ সেন্টেন্সৰ এটা একদম সিম্পল আছে ইম্পেৰিটিভৰ ঠিক আছে কিন্তু ইয়াতকৈ বেলেগ আছে কেইটামান আমি দেখাব লাগিব চাব লাগিব ন সো চোৱা নেক্সট ওৱান সাপোজ আমাৰ মই এটা কুৱেশ্চনটো দিছো সাপোজ ধৰি লোৱা মই দুটা বাক্য লিখিম দিয়া ঠিক আছে মই দুটা বাক্য লিখিম আৰু বাক্য দুটা কিবা ডিফাৰেঞ্চ এটা আছে চাবা বাক্য দুটা ওকে সো বাক্য দুটা কি আছে প্রথম বাক্যটো আছে হি সেড টু আস লেট আস গো আউট হি সেড টু আস লেট আস গো আউট সেকেন্ড বাক্যটো আছে হি সেড লেট মি গো আউট প্রথমটো আছে হি সেড টু আস লেট আস গো আউট সেকেন্ডটো আছে হি সেড লেট মি গো আউট মানে দুইটা বাক্য এক্সাক্ট সেম টু সেম ইয়াত যেনিবা লেটৰ পিছত আস আছে ইয়াত যেনিবা লেটৰ পিছত তোমাৰ মি আছে সো এই যে শব্দ দুটা পার্থক্য হৈ গল আস আৰু মি এহেতৰ মাজত যে পার্থক্যটো হৈ গল তাৰ মানে গোটেই বাক্যটোৰ নেৰেশ্যনটো চেঞ্জ হৈ যাব এতিয়া সদায় মনত ৰাখিবা যদি বাক্যটো লেট দি আৰম্ভ হৈছে আৰু ফলো কৰিছে আস দি মানে লেটৰ পিছত যদি তোমাৰ আস থাকে লেটৰ পিছত তোমাৰ কি থাকে আস থাকে তেতিয়া আমি কি কৰিম এই সিডৰ সলনি সাজেষ্টেড লিখিব পৰা নহলে প্ৰপোজ টু লিখিব পৰা মনে খাই চোৱা কি লিখিব লাগিব হি টু হিয়ে লিখিম সিডৰ সলনি কি লিখিম প্ৰপোজড পি আৰ অ' পি অ' এছ চি ডি হি প্ৰপোজড প্ৰপোজৰ পিছত টুটো লাগিব কিন্তু সেইটো মনে ৰাখিবা প্ৰপোজৰ পিছত টুটো লাগিব কিন্তু মই প্ৰপোজ নিলিখি পেলাই যদি মই প্ৰপোজ নিলিখি পেলাই যদি মই সাজেষ্টেড লিখোঁ S U double G E S T D suggested তেতিয়া কিন্তু তোমাৰ টু লিখিব নালাগে ইয়াত দুধৰ কৰিব পাৰি এটা হৈছে তোমাৰ প্ৰপোজ লিখা আৰু এটা হৈছে সাজেষ্টেড লিখা সাজেষ্টেড ডাবল এছ হ'ব ন সাজেষ্টেড লিখা ঠিক আছে সো তুমি যদি প্ৰপোজ লিখা যদি তুমি এই সেট শব্দটোৰ সলনি
যদি তুমি প্ৰপোজ লিখা তেতিয়া প্ৰপোজৰ পিছত টু টু লগাব লাগিব হি প্ৰপোজ টু আছ যদি তুমি ছেডৰ সলনি যদি তুমি সাজেষ্টেড লিখা ঠিক আছে তেতিয়া তুমি সাজেষ্টৰ পিছত টু টু লগাব নালাগে এটো তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব তোমালোকে কোনটো লিখা ঠিক আছে চোৱা এতিয়া হি প্ৰপোজ টু আছ হ'ল তাৰপিছত ইয়াত ডেট লাগিব ইয়াতে তোমালোক কি লাগিব ইয়াত টি এছ এ টি ডেটটো লাগিব ডেট আছ আছে আছটো কি জানো কৈছিলো উই হৈ যায় ডেট উই Next কি হব জানে next হব should go out that we should go এটো তার ফর্মেটটোৱে হয় এটো তার ফর্মেট হয় তার মানে যদি বাক্যটো let দি আৰম্ভ হয় আস থাকে তেতিয়া হলে এই যে পার্টটো that we should এই পার্টটো কমন হব সবতে সব বাক্যৰে এই পার্টটো কমন বাকি জিনেকে লিখিব লাগিব go থাকিলে go লিখিবা কাম ধিয়ে থাকিলে go ধিয়ে কি থাকে আৰু বোলে ৰাইট থাকিলে ৰাইট লিখিব এই গো আউট বাইকত সলনি হৈ থাকিব পাৰে কিন্তু এই পাৰ্টটো ন ডেট উই শ্বুড মানে এই পাৰ্টটো কমন হ'ব কেতিয়াবা উই হ'লে তোমাৰ ডে বহিব পাৰে এইটো ডিপেণ্ড কৰিব বাইকৰ লগত তুলনা কৰি কিন্তু যদি লেট দি আৰম্ভ হয় তেতিয়াহ'লে এই শ্বুড শব্দ থাকিবই লাগিব তাৰমানে যদি বাক্যটো লেট দি আৰম্ভ হৈছে আৰু আছ আছে মন কৰিবা যদি ইম্পেৰেটিভ চেণ্টেঞ্চটো লেট দি আৰম্ভ হৈছে আৰু তাৰপিছত যদি আছ থাকে তেতিয়াহ'লে এই ছেডৰ সলনি প্ৰপোজটো বহাব পাৰিবা নহলে সাজেষ্টেড আছ বহাব পাৰিবা আৰু কি কৰিব লাগিব ডেট লগাব লাগিব আৰু শ্বুড ব্যৱহাৰ কৰিব লাগিব কি ব্যৱহাৰ কৰিব লাগিব শ্বুড ব্যৱহাৰ কৰিব লাগিব মই আৰু উদাহৰণ দেখাম বাৰু মই এটা বস্তু আগৰপৰা খাই চোৱা যেতিয়া বাক্যটো লেট দি আৰম্ভ হ'ব লেটৰ পিছত যেতিয়া আছ থাকিব তেতিয়া কি কৰে ছেডৰ সলনি প্ৰপোজটো বা সাজেষ্টেড ব্যৱহাৰ কৰি মানে আৰু আমি এই শ্বুড শব্দ ব্যৱহাৰ কৰিব লাগিব যেনিবা কৈছো মই সলাই দিছো Let us go out আছে মই যদি এনেকে দিছো Let us have a party. Let us have a party. He said to us, Let us have a party. এতিয়া কি হ'ব চোৱা আগৰ নিচিনাই হ'ব He proposed to us that we should. লিখিলে we should. এতিয়া কি কৰিম বাছ go out মুচি পেলাই have a party লিখিলে হৈ যাব That we should have a party. বাছ হৈ গ'ল হয়নে আগৰ নিচিনা হয় ফৰ্মেটটো চব একে থাকে খালি এ পাৰ্টটো সলনি হৈ যাব হয় নাই আগৰবাৰ আছিলে লেট আছ গো গো আউট এবাৰ হৈ গ'ল হেভ এ পাৰ্টি চ' ডেট উই শ্বুড হেভ এ পাৰ্টি বাছ ইমানেই কথা ঠিক আছে আৰু যদি তোমাৰ ডেম থাকে বোলে হি ছেড টু দেম লেট আছ হেভ এ পাৰ্টি কি হ'ব হি প্ৰপোজ টু দেম ডেট তেতিয়াহ'লে উই সলনি দিয়া আমাৰ ডে বহিব হয় নাই ইয়াত তুমি আমি আছৰ লগত এই আছ মিলাই পেলাই উই লিখিছোঁ ইয়াত এই আছটোৱে কাক বুজাইছে ইয়াত ইউ এছ আছ ই কাক বুজাইছে এই আছটোৱে তোমাক এই আছক বুজাইছে ন হয়নে নহয় এই আছটোৱে ইয়াক বুজাইছে চ' সেইকাৰণে আমি উই লিখিছো লিখিছো যেনিবা তোমাৰ ডে থাকে তেতিয়াহ'লে আমি কি লিখিব লাগিব ডেট ডে লিখিব লাগিব চ' এইটো প্ৰণাউনৰ চেঞ্জ তোমালোকে জানাই চ' সেইটো নিজে কৰিবা ঠিক আছে চ' এইটো হৈ গ'ল আমাৰ প্ৰথম পাৰ্টটো প্ৰথম চেণ্টেঞ্চটো হয় এতিয়া আমি চাওঁ ছেকেণ্ড চেণ্টেঞ্চটো কি ডিফাৰেঞ্চ আছে ছেকেণ্ড চেণ্টেঞ্চটোনো ইমান কি ডিফাৰেঞ্চ আছে চোৱা সেকেন্ড সেন্টেন্স আছে হি সেড লেট মি গো আউট ইয়াত পার্থক্য এটা যে ইয়াত আমি মি আছে আগৰবার তোমার আস আছিলে এবার তোমার মি আছে সো নিশ্চয় কিয় পার্থক্য হব সো মই কৈছিলো যে যদি লেটার পিছত আস থাকে তেতিয়া আমি সেটা কোনে প্রপোজ লিখিব পাৰো নহলে সাজেস্টেড লিখিব পাৰো যদি লেটার পিছত মি থাকে বা হিম থাকে বা হার থাকে মানে আস নাথাকিলে লেটার পাছত আস নাথাকিলে ভালকে মন কৰা লেটৰ পাছত যদি আছটো নাথাকে তেতিয়া কি হ'ব আছৰ সলনি বোলে তোমাৰ মি আছে ডে আছে ডেম আছে তেতিয়া কি হ'ব তেতিয়া তোমাৰ কি হ'ব চোৱা ছেডৰ সলনি তোমাৰ কি বহিব উইচ বহিব চোৱা হি উইচ ডব্লিউ আই এছ এইচ ই ডি হি উইচ যদি তোমাৰ হি ছেডটো মি থাকে তেতিয়াও তোমাৰ হি উইচটো লিখিবা তেতিয়া তুমিটো লগাব আকৌ লগাব নালাগে যদি কৈছে এনেকৈ থাকে বোলে হি ছেডটো মি তেতিয়া তুমি লিখিব লাগিব হি উইচ ডেট তেতিয়া হি উইচ মি লিখিব প্ৰয়োজন নাই উইচৰ পিছত একো একো মানে একো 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 লগাৰ প্ৰয়োজন নাই হি উইচ মি হি উইচ হিম ন এনেকুৱা নহয় ঠিক আছে মই কি কৈ আছো যে হি ছেড টু মি থাকিলেও ইয়াত হি উইচটে লিখিবা আৰু উইচৰ পিছত সি মি চিবিলাক একো এইবোৰ লগাব নালাগে ঠিক আছে নেক্সট কি কৰিবা ডেট লগাবই লাগিব আগৰ নিচিনাকে নেৰেশ্যন আমি যেনেকে কৰিছো ডেট এতিয়া মি আছে মি মানে কৈছে হি ছেড লেট মি গো হোম মিটো কাক বুজাইছে মিটোৱে তোমাক কাক বুজাইছে হিক বুজাইছে মিটোৱে কাক বুজাই হিক বুজাইছে চ' হি মানে কি সি কৈছিল মোক ঘৰলৈ যাবলৈ দিয়া সি কৈছিল যে
তাক ঘৰলৈ যাবলৈ দিব লাগে তাক মানে হি হয়নে মি হি মিলে কি হ'ব হি বহিব ডেথ হি এতিয়া কি হ'ব চোৱা ডেথ হি এতিয়া কি হ'ব চোৱা ডেথ হি মাইট বি এলাউড মই ৰাখিবা এ পাৰ্টটো মাইট বি এলাউড এ পাৰ্টটো বহুত ইম্পৰ্টেণ্ট এ পাৰ্টটো চেঞ্জ নহয় যদি লেটৰ পিছত মি থাকে বেলেগ মানে আচৰ সংযোগ বেলেগ প্ৰনাউন থাকে তেতিয়া এই মাইট বি এলাউড বহিব আগতে যেনিবা তোমাৰ শুড বহিছিলে ইয়াত তোমাৰ মাইট বি এলাউড বহিব ডেট হি মাইট বি এলাউড তাৰপিছত আৰামত টু গোট লিখি দিলে হৈ যাব টু গো আউট বুজি পাইছা দেখা পোৱা নাই জানো হি মাইট বি এলাউড এইখিনি লিখি দিছো হি মাইট বি এলাউড টু গো আউট টু গো আউট একদম চিম্পল হয় একদম ফৰ্মেটটো চিম্পল হয় আৰু খুব ইম্পৰ্টেণ্ট কোৱেশ্যন হয় মেট্ৰিক বুলি নহয় এইচ এছ বুলি নহয় ইন ইচ এণ্ড এভৰি কম্পিটিটিভ এক্সামিনেশ্যনছ ঠিক আছে তো চোৱা আকৌ মই কথাটো কৈছো যে লেটৰ পিছত যদি আছ থাকে লেটৰ পিছত যদি আছ থাকে তেতিয়াহ'লে আমি কি কৰিম চিটৰ সলনি প্ৰপ'জটো ব্যৱহাৰ কৰিম বা ছাজেষ্টেড ব্যৱহাৰ কৰিম ঠিক আছে আৰু এই বাই এ পাৰ্টটো নেৰেশ্যন কৰোঁতে আমি ডেট শ্বুড ডেট উই শ্বুড এ পাৰ্টটো আমি লিখিব লাগিব ডেট উই শ্বুড বা উই হ'লে কিবা ডে বহিব পাৰে যি বহে আৰু ডেট উই শ্বুড এ পাৰ্টটো বহিব ঠিক আছে কিন্তু যদি লেটৰ পিছত তোমাৰ মি থাকে লেটৰ পিছত যদি তোমাৰ মি থাকে তে চিটৰ সলনি কি বহিব উইষ্ট কি বহিব উইষ্ট চিটৰ সলনি কি বহিব উইষ্ট বহিব আৰু এইপিনে কি বহিব ডেট হি মাইট বি এলাউড হি মাইট বি এলাউড টু টি অ' টু হি মাইট বি এলাউড টু এই পাৰ্টটো বহিব ডেট হি মাইট বি এলাউড টু ইয়াত হি আছে কেতিয়াবা তোমাৰ আই আহিব পাৰে কেতিয়াবা তোমাৰ চি আহিব পাৰে ডিপেণ্ড কৰিব যে বাক্যটোত কি আছে কিন্তু মাইট বি এলাউড টু এই পাৰ্টটো কমন মানে কমনে হ'ব চবতে যেনিবা তোমাৰ প্ৰশ্ন এনেকৈ আছে লেট মি হেভ মাই ডিনাৰ তো কি হ'ব ডেট হি মাইট বি এলাউড টু হেভ হিজ ডিনাৰ বাছ প্ৰনাউনটোতো চেঞ্জ কৰিব তোমালোকে জানাই মই খালি কৈছোঁ যে ফৰ্মেটটো কি হ'ব মাইট বি এলাউড টুটো মানে চবতে লাগিবই লাগিব বুজি পালা ঠিক আছে আজ থাকিলে এনেকৈ কৰিবা মি বা বেলেগ কিবা থাকিলে এনেকৈ কৰিবা আৰু এইটো প্ৰশ্ন পৰীক্ষাত আহে আহিছে ঠিক আছে তলৰটো অহা নাই যদিও ওপৰটো আহিছে পৰীক্ষাত ঠিক আছে চ' ইট ইজ ভেৰি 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 ইম্পৰ্টেণ্ট ঠিক আছে ইট ইজ ভেৰি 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 ইম্পৰ্টেণ্ট আৰু এই বস্তুটো উল্টা কিয় আহে বোলে ইনডাইৰেক্ট দি আছে তাৰপৰা আমি ডাইৰেক্ট কৰিব লাগে বহুতে মাইণ্ডটো দেখি পেলাই বহুতে অপটেটিভ চেণ্টেন্স লিখি দিয়ে বোলে মে হি বি এলাউড সেইটো ভুল হ'ব কিন্তু সেইটো ভুল হ'ব মাইট বি এলাউড দেখিলে গম পাবা যে এইটো লেট দি আৰম্ভ হোৱা বাক্য ঠিক আছে উল্টাকে কৰিব দিলে সদায় মনত ৰাখিবা যদি প্ৰশ্নত মাইট বি এলাউড থাকে যদি কুৱেশ্যনত মাইট বি এলাউড থাকে উল্টাকে কৰিলে সদায় লেট দি লিখিবই লাগিব আনচাৰটো বহুতে ইয়াক অপটেটিভ বুলি ভাবে মে ইউ বি হেপি মে দ্য কিং বি হেপি তেনেকৈ আনচাৰ লিখিব চেষ্টা কৰে ঠিক আছে কিন্তু ভুল হ'ব অপটেটিভ মই পঢ়াম কিন্তু মই কথাটো কৈছোঁ চ' কিন্তু অপটেটিভত ট্ৰাই নকৰিবা ঠিক আছে মাইট বি এলাউড থাকিলে সদায় ইম্পেৰেটিভৰ আনচাৰ লিখিব লাগিব মাইক বি এলাউড থাকিলে বুজি পাইছা চ' লেট মি গ' অকল যদি মাইক থাকে তেতিয়া বেলেগ কথা কিন্তু পিছৰ কথা কিন্তু মই কথাটো কৈছোঁ যদি মাইক বি এলাউড এই যদি গোটেই পাৰ্টটো থাকে গম পাব যে চেণ্টেঞ্চ অপটেটিভৰ হয় চ' উল্টাকে আহক বা চিধাকে আহক যেনেকৈ নহওক আনচাৰটো পাৰিলেই উল্টা মানে ঠিক আছে চ' এইটো আছিলে আমাৰ ইম্পেৰেটিভ চেণ্টেঞ্চৰ ছেকেণ্ড নম্বৰ ৰুলটো প্ৰথম ৰুলটো আমি শিকিলোঁ আমি ছেকেণ্ডটো শিকিলোঁ কিন্তু আমি নেক্সট শিকিম sentences in vocative case imperative or part hoyo no hoyo thik ase eto imperative or part bi hoy bili kobo nora kisman no hoy ta mane actually imperative part eto case bili koy likha upor likhi labo para vocative case idea prashno hoyse vocative case mane ki prashno to hoyse vocative case mane ki to swa jetia tumi karobar naam mati pela eta kotha tu kua jetia tumi karobar naam tu mati pela kotha tu kua যেনিবা তুমি ৰামক ক'ব লাগে যে তুমি মোক পেন এটা দিয়া তুমি যদি এনেকৈ কোৱা ৰাম মোক পেন এটা দিয়া তাৰমানে কি তুমি ৰামক মাতিছা ৰামৰ নামটো তুমি আগতে কৈছা হয়নে সেইটো হৈছে ভকেটিভ কেচ যেনিবা তুমি কৈছা বোলে তুমি যেতিয়া টিচাৰক ক'ব লাগে তুমি টিচাৰক তুমি এনেকৈ কৈছা যে ছাৰ মে আই গ' আউট যে ছাৰ মই বাহিৰ যাব পাৰোঁনে তাৰমানে তুমি টিচাৰজনক সম্বোধন কৰিছা ছাৰ বুলি হয়নে সেইটো ভকেটিভ কেচ তাৰমানে তুমি যাক কথাটো কৈছা বা যাক তুমি কিবা এটা ইনফৰ্মেশ্যন দিছা তেখেতৰ নামটো উচ্চাৰণ কৰি বা তেখেতক সম্বোধন কৰি যদি তুমি কথাটো কোৱা তাকে ভকেটিভ কেচ বুলি কোৱা হয় মই এক্সাম্পলি বুজাই আছো কথাটো চাপ'জ এনেকৈ কথাটো যদি কোৱা গ' আউট
এইটো এটা নৰ্মেল চেণ্টেন্স, এইটো এটা নৰ্মেল চেণ্টেন্স। কিন্তু গোৱাটো আগত যদি মই এনেকৈ লিখি দিওঁ বোলে ৰাম কমা গোৱাও, এইটো বকিটি হৈ যায়। কাৰণ মই যাক কৈছোঁ, মই ৰামক কৈছোঁ, মই কাক কৈছোঁ, মই ৰামক কৈছোঁ, আৰু ৰামক যে মই কৈছোঁ তাৰ মই নামটো মাতি দিছোঁ তাৰমানে, যে ৰাম বাহিৰলৈ যোৱা। বুজি পাইছা? মানে আকৌ যেনিবা প্ৰশ্ন এনেকৈ আছে, মে আই কামিং, হয়নে? কাক সুধিবা? টিচাৰক সুধিবা, ছাৰ মে আই কামিং, হয়নে? কাক সুধিছো? মই ছাৰক সুধিছো, তেখেতৰ নামটো মই আগতে লৈ লৈছো তাৰমানে। এইটো পজিটিভ কেছ। চ' তুমি কথাটো যাক কবা তেখেতৰ নামটো যদি তুমি উচ্চাৰণ কৰি পেলাই তেওঁ কথাটো কোৱা, বা তেখেতৰ নামটো মাতি পেলাই তুমি তাক কথাটো কোৱা, তাকে আমি পজিটিভ কেছ বুলি কওঁ। তাৰমানে আমি কথাটো যাক কওঁ তেখেতৰ নামটো যদি উল্লেখ কৰা থাকে, বা তেখেতক কথাটো কওঁতে আমি যদি তেখেতৰ নামটো উল্লেখ কৰি দিওঁ, তাকে আমি ভকেটিভ কেছ বুলি কওঁ। চ' এতিয়া প্ৰশ্নটো হৈছে, ভকেটিভ কেছৰ বাক্যবোৰ আমি নিৰীক্ষণ কৰিব লাগে কেনেকৈ? নিয়মবোৰ চব একেই, টেন্সৰ নিয়ম ছেম হ'ব, প্ৰনাউন্সৰ ছেম, এডজেক্টিভৰ থিংছখিনি চব ছেম, চব ছেম হ'ব। এডজেক্টিভ নহয়, চৰি, এডভাৰ্বৰ থিংছখিনি চব ছেম হ'ব। খালি এটা বস্তু নতুনকৈ শিকিব লাগিব। চাপ'জ দুটা চেণ্টেন্স মই লিখিছোঁ, হি ছেড ৰাম কাম হিয়েৰ, ৰাম কাম হিয়েৰ, হ'ল? এইটো ইম্পেৰেটিভ বাক্য হৈ আছে, কিন্তু ভকেটিভত আছে। নেক্সট চোৱা, ভকেটিভ কেছৰ বাক্যবোৰ ইম্পেৰেটিভ নহয়, ভকেটিভ কেছৰ বাক্যবোৰ যিকোনো হ'ব পাৰে। ই তোমাৰ এক্সক্লেমেটিভ হ'ব পাৰে, ভকেটিভ ইম্পেৰেটিভ হ'ব পাৰে, এছাৰ্টিভ হ'ব পাৰে, ইণ্টাৰেটিভ, যিকোনো হ'ব পাৰে, ঠিক আছে? নেক্সট আৰু বাক্য মই লিখিছোঁ, হি ছেড ফ্ৰেণ্ডছ কি লিখা পিছত, লেট আছ গ' আউট। চোৱা, এতিয়া প্ৰথম বাক্যটোত কি লিখিছোঁ মই? ৰাম লিখিছোঁ। প্ৰথম বাক্যটো মই কি লিখিছোঁ? ৰাম লিখিছোঁ। মানে কেইজন মানুহ? এজন মানুহ, মানুহকেইজন এজন, ৰাম মানে মানুহকেইজন এজন, মানে মই ব্যক্তিগত হিচাপে মই ৰামক উচ্চাৰণ কৰি মাতিছোঁ। মই ব্যক্তিগত মানে ইণ্ডিভিজুৱেলি মই ৰামক মাতিছোঁ, ইণ্ডিভিজুৱেলি মই ৰামক মাতিছোঁ। চ' ইয়াৰ নেৰেশ্যনটো একেবাৰে চিম্পল। তুমি কি কৰিব লাগিব ইয়াত, কি কেনেকৈ কৰিবা চোৱা, ছেডৰ সলনি কি ব্যৱহাৰ কৰিবা, টোল্ড, হি টোল্ড ৰাম, বাছ সেইটোৱে, বাছ ইমানেই কথা, বেলেগ একো নাইকিয়া ইয়াত। ৰাম আছে, সেইকাৰণে হি টোল্ড ৰাম, হি টোল্ড ৰাম কি, টু। এতিয়া চোৱা, কাম থাকিলে কি হয়, আমি শিকিছিলোঁ গ' হয়, মই তাতে বস্তু দেখাই দিলে, চোৱা, কাম থাকিলে কি হয়, গ' হয়, কিয় আমি শিকিছিলোঁ নহয় যে কাম থাকিলে গ' হয়, আৰু হিয়ে থাকিলে কি হৈ যায়, ডিৰেক্টত হিয়ে থাকিলে ইনডাইৰেক্টত দেয়াৰ হৈ যায়। বহুতে ভুল এটা কৰে, যেনিবা তোমাৰ ইনডাইৰেক্টত কাম দিয়া আছে, যেনিবা প্ৰশ্নটো আছে হি টোল্ড ৰাম টু কাম দেয়াৰ, তো এই কামটো যদি তোমাৰ ইনডাইৰেক্টত যদি তোমাৰ কাম থাকে, ডাইৰেক্টত সি গ' হ'ব নোৱাৰে। কিন্তু ইনডাইৰেক্টত যদি কাম থাকে সি ডাইৰেক্টত গ' নহয়, ডাইৰেক্টত কাম থাকিলে ইনডাইৰেক্টত গ' হয়। মই বস্তু দেখাম বাৰু এবাৰ, ঠিক আছে, মই এবাৰ বস্তু দেখাই দিম, সেই কনফিউশ্যন মই ক্লিয়াৰ কৰি দিম বাৰু। এতিয়া এনে চাই লোৱা, হি ছেড ৰাম কাম হিয়েৰ, হি টোল্ড ৰাম টু গ' দেয়াৰ, কিয়, কামটো গ' হয়, হিয়েৰটো তোমাৰ কি হয়, দেয়াৰ হয়। ক্লিয়াৰ হৈছে? অ'কে, নেক্সট চোৱা, হি ছেড ফ্ৰেণ্ডছ, এতিয়া কি বুলি কৈছে, সি কৈছে বন্ধুসকল ব'লা আমি বাহিৰলৈ যাওঁ, বন্ধুসকল ব'লা আমি বাহিৰলৈ যাওঁ। বন্ধুসকল বুলি কওঁতে বা ফ্ৰেণ্ডছ বুলি কওঁতে এজনতকৈ বেছি ব্যক্তিক বুজোৱা হ'ল, লগতে ইয়াক তুমি কাকো নিৰ্দিষ্টকৈ মাতা নাইকিয়া। ইয়াৰ ৰাম বুলি কওঁতে মই এজন ব্যক্তিক মই নিৰ্দিষ্টকৈ মাতিছোঁ, মই ফ্ৰেণ্ডছ বুলি কওঁতে মই কাকো নিৰ্দিষ্টকৈ মাতা নাই। যেতিয়া ভকেটিভ কেছত তুমি যাক মাতিবা তেওঁ যদি নিৰ্দিষ্ট নহয়, বা তেওঁ যদি এজনতকৈ বেছি হয়, ঠিক আছে, বা তেওঁ যদি মানে এজাক বুজায়, এতিয়া ফ্ৰেণ্ডছ বুলি ক'লে কি বুজায়, এজাক বুজাইছে বা এসোপা বুজাইছে, হয়নে? তেতিয়া কিন্তু নেৰেশ্যনটো অলপ বেলেগ ধৰণে হয় তাৰমানে। তেতিয়া আমি নেৰেশ্যনটো কৰিব লাগিব, কিন্তু নেৰেশ্যনটো কৰাৰ আগত আমি কিবা এটা লগাই ল'ব লাগিব। চব কি লগাব লাগিব, যদি তোমাৰ ফ্ৰেণ্ডছ থাকে, জেণ্টেলমেন এণ্ড লেডিজ বুলি থাকে, তেতিয়া কি লিখিব লাগে আগত, চোৱা, এনেকৈ লিখিব লাগিব, এড্ৰেছিং দেম এজ ফ্ৰেণ্ডছ। নেৰেশ্যনটো কৰাৰ আগত তুমি এই বাক্য বা এই পাৰ্টটো লিখি ল'ব লাগিব, কেতিয়া, যেতিয়া ইয়াত ফ্ৰেণ্ডছ থাকিব বা জেণ্টেলমেন এণ্ড লেডিজ বুলি থাকিব, তাৰমানে এজাকক বুজাব লাগিব বা এটা গোটক বুজাব লাগিব। যদি তুমি এজন ব্যক্তিক বুজোৱা বা নিৰ্দিষ্টকৈ এজন ব্যক্তিৰ কথা কোৱা, তেতিয়া তোমাৰ কিন্তু এড্ৰেছিং দেম এজ এনেকৈ নাহে। কিন্তু যদি তুমি এজাক বুজাইছা বা এসোপা বুজাইছা, ঠিক আছে, বা তুমি নিৰ্দিষ্টকৈ কাকো নুবুজাই পেলাই সকলোকে কালেক্টিভলি বুজাইছা,
তিয়া তুমি কিন্তু এড্রেসিং দেম এজ ফ্রেন্ডস বলি লিখিব লাগিব বুঝি পাইছা সো কি হব এড্রেসিং দেম এজ ফ্রেন্ডস বাকি ভেরিয়েশন তো একে আগৰ নিছনে ইয়া কি হব সো হি সেইল আছে সো হি লিখিব লাগিব ইয়া লেট আস আছে সো কি লিখিবা প্রপোজড হি প্রপোজ ইয়া সো প্রপোজন দা আমি টুল ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়া তোমাৰ প্রপো ইয়া জিৰো তোমাৰ টু মি ইবলা কি কোনাই কাম সো প্রপোজ নি লিখিব লাগিব কি লিখিম সাজেষ্টেড কি লিখিবা সাজেষ্টেড হি সাজেষ্টেড মানে হি সাজেষ্টেড দেৰ আহিব আস আছে তো কি লিখিবা হি সাজেষ্টেড দেৰ ইটা সো হি কৈছিল বন্ধুসকল বল আমি বাহিৰলে যাও এড্রেসিং দেম এজ ফ্রেন্ডস হি সাজেষ্টেড দেৰ ইটা সো ইয়াত মই দেম ব্যৱহাৰ কৰিছো তাৰ মানে দেম আৰু আস দেম আৰু আস মিলি কি হ'ব দে হৈ যাব দেট দে শুড গো আউট দেট দে শুড গো আউট বুজি পাইছানে কথা ক্লিয়াৰ হৈছে আৰু সাধাৰণতে সো ইয়াত মই যেটা দেম লিখিছো মানে দেম বুলি কওঁতে মই ইয়াত অন্তৰ্ভুক্ত হৈ থকা নাই সো মই ইয়াত উই লিখিব নোৱাৰো যদি মই ইয়াত উই লিখো তাৰ মিনিংটো হ'ব যে মই ইয়াত অন্তৰ্ভুক্ত হৈ আছো ইয়াৰ বাক্যটো হৈছে হি সে তেওঁ কৈছিল বা কি কৈছিল বন্ধুসকল বলা বাহিৰলে যাওঁ তো বন্ধুসকল বুলি কওঁতে সেই বন্ধুৰ মাজত মই নিজকে ৰখা নাইকিয়া মই সেইকাৰণে ডেম লিখিছোঁ যদি মই নিজকে ৰাখিলোহেঁতেন তেতিয়াহ'লে মই এড্ৰেছিং আছ লিখিলোহেঁতেন কিন্তু এড্ৰেছিং ইয়াত ডেম লিখিছোঁ মানে ডেমেই লিখিব লাগে সেইকাৰণে ডেম বুলি যিটো লিখিছোঁ তাৰমানে মই সেই বন্ধুসকলৰ মাজত এজন নহয় চ' সেইকাৰণে মই ইয়াত উই লিখিব নোৱাৰোঁ হয় নহয় চ' মই ইয়াত উই উই জেগাত কি লিখিছোঁ ডে লিখিছোঁ বুজি পাইছা এড্ৰেছিং ডেম এজ ফ্ৰেণ্ডছ হি ছাজেষ্টেড ডেট ডে শ্বুড গ' বাস চোৱা এই পাৰ্ট অফ এই পাৰ্টটো এই যে নেৰেশ্যন পাৰ্টটো এইটো আগৰ নিচিনাকে এইটো আমি আগতে কৰিলোঁ ইম্পেৰেটিভ বাক্য হয় চ' এই পাৰ্টৰ নেৰেশ্যন তোমালোকে বুজি পালোঁ কেনেকৈ কৰিব লাগে হয়নে কিন্তু কথাটো হৈছে এই নেৰেশ্যনটো কৰাৰ আগত আমি এই পাৰ্টটো ন এড্ৰেছিং দেম এজ ফ্ৰেণ্ডছ এই পাৰ্টটো আমি কি কৰিব লাগে এই পাৰ্টটো আমি লিখি ল'ব লাগে ঠিক আছে ক্লিয়াৰ চ' ইমানখিনি কথা এড্ৰেছিং দেম এজ ফ্ৰেণ্ডছ ইজ আণ্ডাৰষ্টেণ্ড ডেট দে শ্বুড গ' বাছ ইমানেই ঠিক আছে বাছ ইমানেই কথা তাৰমানে ক্লিয়াৰ হৈছে ওকে এইটো আছিলে আমাৰ ভকেটিভ কেছৰ এক্সাম্পল স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা নেক্সট এটা চোৱা এক্সক্লেমেটৰী চেণ্টেন্সৰ মই এটা দেখাম আৰু অপটেটিভৰ এটা দেখাম এটা দেখাম মাত্ৰ আগতে মই অপটেটিভ দেখাইলো অপটেটিভ কি দেখাম অপটেটিভ এতিয়া প্ৰশ্ন হৈছে অপটেটিভ মানে কি অপটেটিভ মানে হৈছে আশা আকাংক্ষা যিবোৰ বাক্যই তোমাৰ আশা আকাংক্ষা বা কাৰোবাক আশীৰ্বাদ দিয়া বুজায় তাকে আমি অপটেটিভ বুলি কওঁ কি কৈছো মই যিবোৰ বাক্যই কাৰোবাক আশীৰ্বাদ দিয়া বুজায় বা আশা আকাংক্ষা বুজায় তোমাৰ আশা আকাংক্ষা যদি বুজাইছে তোমাৰ উইছ তোমাৰ মানে মনৰ কামনাবোৰ ব্যক্ত যদি কৰা সেইবোৰ হৈছে অপটেটিভ যেনিবা চোৱা চাপ'জ বোলে বাক্যটো এনেকে আছে মে গড ব্লেছ ইউ ভগৱানে তোমাৰ মংগল কৰক এইটো হৈছে অপটেটিভ আৰু অপটেটিভ বাক্যবোৰ বাক্যবোৰত মে শব্দটো থাকিবই লাগিব অপটেটিভ বাক্যবোৰত মে শব্দ থাকিব লাগিব বুজি পাইছা চাপ'জ এনেকে মই লিখিছো হি ছেড মে গড ব্লেছ ইউ ইয়াত কি কৰিবা ছেডৰ সলনি একদম ইয়াক সদায় উইছ লিখিবা উইছ লিখিব পাৰা বা প্ৰেড লিখিব পাৰা পি আৰ এ ৱাই ই ডি উইছ লিখিবা বা প্ৰেড লিখিবা নেক্সট হি উইছ বা প্ৰেড ডেট কি লিখিবা ডেট নেক্সট কি কৰিবা যিটো ছাবজেক্ট হয় এই বাক্যৰ ছাবজেক্ট কোনটো গডটো চ' আমি গডটো লিখি ল'ব লাগিব আগতে বাছ লিখিলা ছাবজেক্টটো নেক্সট কি কৰিবা মে কাৰণে কি হৈ যায় মাইট লিখি দিলা ডেট গড মাইট ব্লেছ ইউ আছে ইউ মানে বুজাইছে মোক বুজাইছে চ' ইউ হ'লে কি কৰিব ইয়াত বাছ মানে কি ক'লা আকৌ চোৱা ছেডৰ সলনি কি ব্যৱহাৰ কৰিছোঁ উইছ বা প্ৰেড ঠিক আছে নেক্সট ডেটটো লিখিবই লাগিব লিখিলা নেক্সট ছাবজেক্টটো আগত বহাইছোঁ ছাবজেক্টটো মই আগত বহাইছোঁ আৰু এই মেটো পিছলৈ নিছোঁ মই ছাবজেক্ট আৰু এই মেটো এনেকৈ সলনি কৰি দিলে হৈ গ'ল হয় নহয় গড মাইট ব্লেছ মি মে কাৰণে সদায় মাইট আপোনালোকে জানাই মেটো কিয়লৈ সলনি হয় মাইটলৈ সলনি যেনে তোমাৰ শ্বেলটো চুদলৈ সলনি হয় কেনটো কুদলৈ সলনি হয় তেনেধৰণে মেটো মাইটলৈ সলনি হৈ গুচি যায় বুজি পাইছা হি উইছ বা প্ৰেড ডেট গড মাইট ব্লেছ মি বাছ ইমানেই কথা যদি তোমাৰ এনেকৈ লাগে হি ছেড মে দ্য কিং বি হেপ্পী হি উইছ ডেট
the king might be happy. He said, may you win the race. He wished or prayed that, that you mane ki hobo, I hobo, that I might win the race. Bas, subject to agale ani pare, may to pichhe pakhaile hoy. Aur may to might koi diba. Bas, mane kotha. Subject to likhila, may to might koi diba. Bas, hoy go. It is optative. Ekdom simple, optative is the easiest one. Tha, mane. Thik ase, optative is the easiest one. Hol, hoy go, optative puchhe pata, eta udahan dekhe se kaha, yaar, question, ahe yaar question ata, so ekdom simple hai. Kitab kon sa lekom paba tumake. Kun kon kitab, approach kam. Next one, exclamatory. Ekdom last or bike ko thoi se amar exclamatory sentence. Ki exclamatory. Exclamatory. Dekha po nice ke na, light hoi go, paint. Okay. Exclamatory sentence. Okay. Exclamatory sentence. So, a exclamatory sentence sort. Exclaimed sentence means ki tumhe kiba ta dekhila aru tumi dekha loge loge tumi mane ekdom utsahot kotharu koi dila exclamation ase bhab budhok tumara bhab pokak hoise anandor bhab pokak hoise ba dukhor bhab pokak hoise mane tumi bhabuk hoi plai jira kotha ta kua jeniba tumi goyasa rasare goyasa jeniba tumi ekdom mane goru ta mori ase tumi tene tumi ki koba uhu goru tu mori ase mane he is an international khabda guru. Ooh, ah, alas, hooray. He is a khabda guru. Zibur bike kot thaki bo. He is an exclamation bully komi. Khorde poise la introduction bully. Itte baat diya ro. Tika sa, aro ki rahi vane ka exclamation. Ito thaki bole bano. Ito ki, ane ke, ito. Exclamation mark to thaki bole bano. Vane, so bhaab pusha, mane tumar, tumhe bhaabu hoi bila zibur bike ko likha, pakkua. Udahan sarva, suppose ma likhi so, ito maximum idea kare ma likho. जे हुरे हुरे माने कि आनंद प्रकाश करा हुरे वी ओन द मैच आमी मैच खन जिकिलो आमी मैच खन जिकिलो माने याक सुआ एक्सक्लेमेशन मार्क तो को थाकिबो हुरे पासत थाकिबो वाक्य पासत नय जदि वाक्य तो इंटरजेक्शन शब्द ता आसे जने के हुरे एलास तिदे होय हे इंटर एसो एटु को होय इंटरजेक्शन बोली ঠিক আছে সো এই ইন্টারজেকশন শব্দটোৰ পাছত এক্সক্লেমেশন মাৰ্কটো বহিব আৰু যদি বাক্যটোত কোনো ধৰণৰ ইন্টারজেকশন নাই কিয়া তেতিয়াহে বাক্যটোৰ এন্ডিংত এক্সক্লেমেশন মাৰ্কটো বহিব কেতো মই ৰাখিবা ঠিক আছে মই যদি বাক্যটোত এটা ইন্টারজেকশন শব্দ আছে যেনেবা তোমাৰ আলা এ এল এছ আলাস আলাস কিতে এলাস বুলি কিতে কও যদি আমি দুখ প্ৰকাশ কৰো এলাস হুৰে কিতে ব্যৱহাৰ কৰো যদি আমি আনন্দ প্ৰকাশ কৰো সো এনেকুৱা এলাস হুৰে এনেকুৱা যদি শব্দ বাক্যত থাকে তেতিয়াহে বাক্যে শব্দটোৰ পাছত এডাল চিন বহিব মানে ভাববোধক বা এক্সক্লেমেটৰি মাৰ্কটো বহিব আৰু যদি বাক্যটো কোনো ধৰণৰ এলা সুৰে এনেকুৱা ধৰণৰ কোনো ইন্টাৰজেকশ্যন শব্দ নাথাকে তেতিয়াহ'লে এই এক্সক্লেমেশ্যন মাৰ্কডাল বাক্যটোৰ এণ্ডত বহিব ঠিক আছে এইটো হৈছে আমাৰ চেণ্টেন্সটো চাপ'জ মই এনেকৈ লিখিছোঁ হি চি এতিয়া ইয়াত চেডৰ সলনি কি বহিব বুলি ক'লে মোৰ হাতত উত্তৰ নাই কিয় উত্তৰ নাই কাৰণ ইয়াত পৰিস্থিতি অনুসৰি চেডৰ এগেইনষ্টত বহুত কিবা কিবি বহিব পাৰে He exclaimed with wonder bohibo pare. He exclaimed with regret bohibo pare. Thik ase enka bahut dhoronor bostu bohibo pare. To sedor kholoni ketia ki bohibo e bostu ke tumaloke kitab khon pohile kam ba kunkon kitab an approach to english grammar and composition or jiman dara example ase narration kitab pohile kam ba aru jodi khekhon napoha ba jikono grammar kitab ulai lele tat paba approach bhalke ase approach khon jodi karothat nai ya tita hole jikono grammar kitab ulai loba তাত যিমান এক্সাম্পল আছে এক্সক্লেমেশ্যনৰ তাৰ চালে গম পাবা বাকী টেন্স বাকী নেৰেশ্যন কি সেম হয় টেন্স সলাব সবে জানাই ঠিক আছে মই দেখাইছো এটা ইয়াত যিটো আনন্দ বুজাইছে সো মই লিখিম হি এক্সক্লেইম উইথ জয় মই সেইটো কৰিয়াত মই কি লিখিছো এক্সক্লেইম উইথ জয় লিখিছো কিয় আনন্দ বুজাইছে নহয় হি এক্সক্লেইম উইথ জয় দেট He said, Teo koisil, Ami matchkon zikilo. Teo koisil said, Teo luke matchkon zikile. Mane, uite kak buzai se, hik buzai se. So, kye hobo? Teo luk, mane, de. Next one, ito key tense. On to key tense. Simple past tense. So, directo to the simple past. So, inda kot kye hoi? Past perfect. So, kye hobo? That they had on the
match. Ekdom simple. Hane? He said, "Hooray, we won the match." He exclaimed with joy that they had won the match. Bas. Itia, jodi bakyot moi hooray kono jodi moi enke likhum. Alas, A-L-A-S, alas. A-L-A-S, alas. Alas, he died. Alas, he died. To kya hobo? Joy ekhon ki likhiba sorrow. He exclaimed to his sorrow. S-O-R-R-O-W. Sorrow mane dukh pokhak kora. Dukh. Alas mane ki? Gobhir dukhat. Manujan dukhal. So, kekaane manujan dukh lagi se. To kya kohi se, alas, kyon dukhal. So, he exclaimed with sorrow death. He to kya bolo iske manujan bolai se. So, kekaane yad he to hiye bohibo. Yad he to hiye bohibo. That he died ase. To kya ho? Eto past, eto simple past tense. So, kyo is abo? That he had died. Bas. Tense ko zanahe kya hai khabunne kori bolage. Hare? So, yad alas ase nama kile kilo, he exclaimed with sorrow likilo. Hoi? Next about এটা প্রশ্ন কো বহি থাকে এটো মানে হেৰি কইলো লিখিলো বা স্ক্রিনশট মাইলো এটা প্রশ্ন মেট্রিকত কো বহি থাকে মেট্রিক লিন হয় ইন এভরি এগজাম কো বহি থাকে হি সেড হাউ বিউটিফুল দা তাজ ইজ কিটা বা তাজ মহল দেখি বা জি আৰু হাউ বিউটিফুল দা তাজ ইজ ইয়াত এক্সক্লেমেশন আৰু পিছত হয় পৰা এটো বাক্য কৈ বিছ কিয়া হে So, what do we say? We say that the owner, W-O-N-D-R, owner means that the baby is the baby. The baby is the baby. Owner means that the baby is the baby. The baby is the baby. He owned, right? He owned that. Next one. How beautiful the touch is. What do you say to assertive? Assertive কইলে কি হবো দা টাচ ইজ ভেরি বিউটিফুল মানে হেগা তুমি লিখিব লাগিব সাবজেক্ট আগত লিখিবা হি ওন্ডার দ্যাট দা আগন সেন্স অফ সাবজেক্ট সাবজেক্ট আগত লিখিবা দা টাচ ইজ আছে ইজ টু কিলে ওপান দিব হবো ওয়াজ দা টাচ ওয়াজ বিউটিফুল আছে আমি ইয়া এ ভেরি কত লগাই দিব লাগিব দা টাচ ওয়াজ ভেরি বিউটিফুল সো আমি কি বলো জেনে কি আমি অপটেটিভ সেন্টেন্সত সাবজেক্টটো আগলে আগলে আনি দিও একে ধৰণে ইয়াৰ যিটো সাবজেক্ট হৈছে দা টাচটো আমি আগলে আনি দিছো মানে সোৱা সে আছে তাখনে কি লিখিবা ওন্ডার ডব্লিউ ও এন ডি আর ওন্ডার হি ওন্ডার দ্যাট দা টাচ ইজ আছে ইজ তখনে কি কইব ওয়াজ দ্যাট দা টাচ ওয়াজ ভেরি ভেরি এ ভেরি টু নিজে লগাই দিব লাগিব ভেরি টু আমি নিজে লগাই দিব লাগিব আৰু এটা বাক্য মই জেনিবা কলো হি সেড You, sorry, what a fool you are. What a fool you are. ঠিক আছে? What a fool you are. এতিয়া ইয়াৰ আনসার কি হ'ব সবা? He ওন্ডারে হ'ব. He ওন্ডারে হ'ব. আচ্ছা ডেট লাগিব. তাৰ সাবজেক্টটো ইউ হয়, সো আমি ইউটো আগলে আনিম, হয় নহয়? ইউটো কি হ'ব? I. That I R as a was is about that I was. Well, next I was a fool as a fool to log on lucky way. After they very like this, like Yatman gate like you. Full of a ZREAT great like you. He owned that I was a grateful. So these two sentences are both important. Both important. Not brother, I again. He said, How beautiful the touch is. He exclaimed it under, but he owned that the touch was very beautiful. Right? He said, "What a fool you are!" He owned death. I was a grateful. But he exclaimed. What did he write? What did he exclaim? Which owned did he write? He exclaimed with owned. What did he write? He. Exclaimed. What did he write? What did he write? He exclaimed death. No, he exclaimed with owned. What did he write? With owned. W N. It is W O N D R. He exclaimed on the agar je ami jenge joy likhisilo jenge ami excitement likhisilo ba jenge ami sorrow likhisilo tene ke tumi likhiba he exclaimed with wonder that the touch was very beautiful
ইয়াত লিখিবা হি এক্সক্লেইম উইথ ওয়ন্ডার দ্যাট আই ওয়াজ এ গ্রেটফুল মানে সাবজেক্টটা আগলে আগলে আনি দিব লাগে তার পিছত বাকি বাকি হৈ থাকিব ঠিক আছে আৰু উল্টাকে নিব গলে পাৰিবা কৰিব ঠিক আছে সো এপ্রোচখন জিমানবোৰ এক্সক্লেমেটৰি সেন্টেন্স আছে গুটেখিনি কমপ্লিট কৰিলে যে কৰিব লাগিব কাৰণ এইখিনি বস্তু পোহাৰ পোহাৰ বস্তু নহয় কাৰণ ইয়াত বহুত ভেৰাইটি আছে সো সেই ভেৰাইটিখিনি নিজে চিনাক্তকৰণ কৰিব পাৰিব লাগিব ঠিক আছে তো তোমালোকৰ নেৰেশ্যনখিনি শেষ হৈ গ'ল কিন্তু কথাটো হৈছে এইখিনি আছিলে বেচিক কুৱেশ্যনখিনি হয় নহয় যিখিনি তোমালোকৰ এইচ এছ লেভেলত কাটে সেইখিনি এইবিলাক কুৱেশ্যন নহয়তো এইখিনি তোমাৰ হৈছে ক্লাছ টেনৰ লেভেললৈকে কিন্তু তোমালোকৰ যিটো এইচ এছ লেভেলৰ যিটো কুৱেশ্যন পেটাৰ্ণ হয় সেই পেটাৰ্ণৰ কুৱেশ্যনখিনি বা সেই পেটাৰ্ণৰ চলিউশ্যনখিনি ইন দ্য নেক্সট লেকচাৰ তাত প্ৰভাইড কৰিম আৰু এটা লেকচাৰ হ'ব তাত আমি প্ৰভাইড কৰিম সেইখিনি বস্তু ঠিক আছে তাত আমি সেইখিনি বস্তু ডিছকাছ কৰিম সো ফৰ ক্লাছ টেন ইমান এটা সমাপ্ত ঠিক আছে যোনে যোনে বৰ্তমান যোনে যোনে দ্য ওৱানছ উই আৰ গিভিং মেট্ৰিকুলেশ্যন ইয়াতে সমাপ্ত যোনে মেট্ৰিক দি আছা আৰু যোনে হাই ছেকেণ্ডেৰী দি আছা বা যোনে বেলেগ কিবা দি আছা ফৰ দেম দ্য নেক্সট লেকচাৰত আমি ডিছকাছ কৰিম কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব ঠিক আছে সো এইখিনি কুৱেশ্যন হৈছে ফৰ ক্লাছ টেন লেভেল ইয়ালে কি হৈছে ফৰ ক্লাছ টেন লেভেল এণ্ড ফৰ ক্লাছ টুৱেলভ লেভেল উইল ডিছকাছ হাউ টু চল্ভ দ্য কুৱেশ্যনছ ঠিক আছে ইন দ্য নেক্সট টপিক সো এইখিনি আছিলে বেচিক সো যিকেইটা লেকচাৰ চলিলৈকে তাত আমি শিকিলোঁ দ্য বেচিক কনচেপ্ট নেৰেশ্যন সো নেৰেশ্যনৰ বেচিক কনচেপ্টটো আমি থুলমূলকৈ জানিবলৈ চেষ্টা কৰিলোঁ হয় নহয় সো এই কনচেপ্টখিনি আমি যদি আমাৰ যদি একদম পূৰা হৈ থাকে ইউ কেন চে দেট য়েছ উই কেন ডিল উইথ এনি টাইপ অফ কুৱেশ্যনছ সো ইয়াত আমি কি শিকিলোঁ যে নেৰেশ্যনৰ কনচেপ্টখিনি আমি শিকিলোঁ যে বেচিক কনচেপ্টখিনি যিমানখিনি কনচেপ্ট ফৰ ইয়াৰ মেট্ৰিকুলেশ্যন লাগে গোটেইখিনি কনচেপ্ট আমি শিকিলোঁ য়েছ এটা কুৱেশ্যন মই দেখাম বুলি কৈছিলোঁ কিন্তু পাহৰি গ'লোঁ এটা চাই লোৱা প্ৰশ্নটো কুৱেশ্যন এইকাৰণে চাই লোৱা কাৰণ ইয়াত বহুতৰে খেলি মেলি নলয় সো মই দুটা চেণ্টেঞ্চ লিখিম পিছত দুটা চেণ্টেঞ্চ উল্টাকে লিখিম প্ৰথমটো হৈছে হি ছেড কাম হিয়েৰ মন কৰাই দিওঁ হি ছেড কাম হিয়েৰ নেক্সট মই লিখিছোঁ হি আস্ক মি টু কাম হিয়েৰ বা হি অৰ্ডাৰ লিখিছোঁ মই ইয়াত অৰ্ডাৰ লিখিছোঁ হি অৰ্ডাৰ মি টু কাম হিয়েৰ চোৱা প্ৰথম প্ৰশ্নটো হৈছে ইয়াক আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব লাগে ইয়াক মই ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট কৰিব লাগে দিছ আৰ টু কুৱেশ্যনছ ঠিক আছে আমি এটা একজাম্পল ঠিক আছে আমি চাওঁ যেতিয়া আমি ডিৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম একদম চিম্পল ইম্পেৰিটিভ বাক্য হয় চ' চিডৰ কাৰণে আমি আক্স লিখিব পাৰোঁ বা অৰ্ডাৰ লিখিব পাৰোঁ যি লিখা মই আক্স লিখিছোঁ সি আক্সটো কামটো কি হৈ যায় গ' হৈ যায় হিয়েৰটো কি হৈ যায় ডেয়াৰ হৈ যায় আমাৰ নিয়মটো কি আছিলে আমাৰ নিয়মটো আছিলে যে কাম হ'লে কি হ'ব গ' কেতিয়া কামটো ডাইৰেক্টত থাকিলে ইনডাইৰেক্টত গ' হয় কামটো হিয়েৰত থাকিলে ইনডাইৰেক্টত তোমাৰ ডেয়াৰ হৈ যায় হয় নহয় মানে কামটো গ' হয় হিয়েৰটো ডেয়াৰ হয় এতিয়া ষ্টুডেণ্টে ভুল কি কৰে এতিয়া চোৱা এইটো আছিলে আমাৰ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট এইটো হৈছে তোমাৰ ইনডাইৰেক্ট এইটো হৈছে তোমাৰ ইনডাইৰেক্ট স্পীচ ইনডাইৰেক্টৰ পৰা আমি ডাইৰেক্ট কৰিম কি লিখিম অৰ্ডাৰটো আমি কি লিখিম হি আক্স সৰি হি ছে মি আছে সময় লিখিব হি ছে টু মি এতিয়া চোৱা এতিয়া ভুলে কি কৰিব টু কাম হিয়াৰ আছে মানে আমি গম পাইছোঁ এইটো ইম্পেৰিটিভ বাক্য হয় বুলি চ' বহুতে কি কৰিব বহুতে কামৰ সলনি বহুতে গ' লিখিব আৰু বহুতে হিয়াৰৰ সলনি বহুতে ডেয়াৰ লিখিব যিটো ভুল হয় কিয় ভুল হয় কাৰণ আমাৰ নিয়মটো অনুসৰি ডিৰেক্টত কাম থাকিলেহে ইনডাইৰেক্টত গ' বহিব ডিৰেক্টত হিয়াৰ থাকিলেহে ইনডাইৰেক্টত ডেয়াৰ বহিব ইয়াতো ইনডাইৰেক্টত ডেয়াৰ আছে ন ইয়াত চোৱা ইয়াত তোমাৰ ইনডাইৰেক্টত তোমাৰ হিয়েৰ বুলি আছে কি কৈ আছে ভালকৈ মন কৰা ডিৰেক্টত কাম থাকিলে ইনডাইৰেক্টত গৈ বহিব কিন্তু ইয়াত ইনডাইৰেক্টতে কাম আছে মানে ইয়াত ইনডাইৰেক্টত তোমাৰ কাম আছে বুজি পাইছা কথাটো ডিৰেক্টত কাম থাকিলে ইনডাইৰেক্টত গৈ বহিব কিন্তু আমি জানো কিন্তু এই প্ৰশ্নটোত ইনডাইৰেক্ট স্পীচতে কাম বুলি লিখা আছে তো আমি কামৰ পৰা আমি গৈ কিয় কৰিম আকৌ কাৰণ ৰুল অনুসৰি কামৰ পৰা গৈ হয় কেতিয়া যদি কামটো ডিৰেক্টত থাকে ইনডাইৰেক্টত কাম থাকিলে ডিৰেক্টত গৈ বুলি ক'ৰবাত পাইছে নেকি নাই পোৱা নহয় আমি ইনডাইৰেক্টত যদি কাম থাকে হয় নাই এই ইনডাইৰেক্টত যদি কাম থাকে ডিৰেক্টত গৈ হয় বুলি আমিতো পোৱা নাই আমি উল্টাতে পাইছোঁ যে ডিৰেক্টত কাম থাকিলে ইনডাইৰেক্টত গৈ হয় কিন্তু এই প্ৰশ্নত ইনডাইৰেক্টত কাম আছে চ' কি কৰিম একো কৰিব নালাগে কামটো কাম হৈ লিখিলে হ'ব কথাটো বুজি পাইছে নাই ৰুলটো চালে হ'ল ৰুলত কৈছে যে কামৰ পৰা গৈ হয় কেতিয়া যেতিয়া কামটো ডিৰেক্টত থাকিব চ' কামটো যদি ডিৰেক্টত আছে ইনডাইৰেক্টত সি গ' হ'ব কিন্তু ইয়াতো ইনডাইৰেক্টতে কাম লিখা আছে
ইয়াততো তুমি ইন্টাগ্রেলে কাম লিখা আছে আছে না আছে সো আমি এই কামটো সলনি কৰিব নোৱাৰো কিয় নোৱাৰো কাৰণ কিন্তু ইন্টাগ্রেলে কাম লিখা আছে সো ইন্টাগ্রেলত যদি কাম থাকে ডাইরেক্টত বহুলে কোনো ৰুল নাই কিয়া যদি ইন্টাগ্রেলত কাম থাকে কি ডাইরেক্টত যে গো হ'ব তেনেকুৱা কোনো ৰুল নাই কিয়া সো হিয়ৰ আমি কোনে কৰিব নোৱাৰো একে নহয় হিয়ৰ টু হিয়ৰে বহিব এটো সবৰে ভুল কৰে এটো সবৰে ভুল কৰে বলে গো লিখি দিয়ে নহয় সো ডাইরেক্টত কাম থাকে তুমি ইন্টাগ্রেলত গো দিয়া লিখিব পাৰা আকৌ যেনিবা তোমাৰ ইনডাইৰেক্টত গো দেয়াৰ আছে তুমি সলনি কৰিলে কাম হিয়ে লিখিব পাৰা কিন্তু যদি তোমাৰ ইনডাইৰেক্টত তোমাৰ যদি কাম আছে সেই কামটো কামেই থাকিব হিয়েটো হিয়েৰে থাকিব এইটো সলনি নহয় এইটো মন পেলালেই হ'ল ডাইৰেক্টত কাম আছে ইনডাইৰেক্টত গো আছে মানে ডাইৰেক্টত কামটো ইনডাইৰেক্টত গো হৈ যায় কিন্তু ইনডাইৰেক্টত যদি কাম থাকে কি ডাইৰেক্টত গো হ'ব নেকি নহয় বোলে ইনডাইৰেক্টত বোলে তোমাৰ ইনডাইৰেক্টত বোলে তোমাৰ হিয়েৰ আছে ডাইৰেক্টত কি দিয়া হ'ব নেকি নহয় ঠিক আছে সো ডাইরেক্টত কাম থাকলে ইনডাইরেক্টত গো হবো ডাইরেক্টত হিয়ে থাকলে ইনডাইরেক্টত দেওয়া হয় কিন্তু কিন্তু তোমার ইনডাইরেক্টত বলে কাম আছে ডাইরেক্টত কি গো হব নোৱাৰে কেতিয়া কিন্তু নিয়মে নহয় ঠিক আছে সো এইটো কোয়েশ্চনত অলপ অলপ প্রবলেমেটিক হয় সো দ্যাটস হোয়াট আই হ্যাভ টু সে সো উইথ দিস উই হ্যাভ কমপ্লিটেড দ্য এন্টায়ার টপিক অফ নেরেশন ঠিক আছে আর যেহেতু নেরেশন সমাপ্ত হল এইচএস এর কারণে মেট্রিকের কারণে নহয় আই এম নট টকিং অ্যাবাউট ক্লাস 10 বাট ফর ক্লাস 12 your course is completed your english course is completed মানে grammatical portion is completed except the practice narrations right so some examples can next lecture will be dealing with that but as of now the concepts we have completed for your matriculation for hs we have completed your course because transformation though this time it's not going to come in your general english right but for matriculation we have certain টপিক্স লাইক সিনথেসিস অফ সেন্টেন্স বাকি আছে কম্বাইন বাকি আছে আমি সেইবোৰ দেখাই দিম হা এনিৱেজ দিছ ইজ ৱাট আই হেভ টু চে সো ষ্টে ষ্টে চেফ টেক কেয়াৰ এণ্ড প্ৰিপেয়াৰ ৱেল ফৰ ইয়াৰ এক্সামছ অ'কে